জনহিত জনসেৱার্থে আছেনে অসম আৰক্ষী? খিলঞ্জীয়া প্ৰতিবাদকাৰীক আক্ৰমণৰ বাবে আৰক্ষীয়ে খুলি ললে নেম প্লেট। প্ৰতিবাদ দমনৰ নামত আৰক্ষীৰ কাণ্ডত স্তম্ভিত সকলো। প্ৰতিবাদকাৰী খিলঞ্জীয়া মহিলাক আক্ৰমণ, আৰক্ষীৰ ওপৰত গোচৰ প্ৰতিবাদকাৰী। এতিয়া আৰক্ষীয়ে আৰক্ষীৰ ওপৰত কৰা তদন্তৰ ওপৰত চকু ৰাইজৰ। বিষয় স্থান একেটাই। বিগত তিনি বছৰ ধৰি আপুনি টেলিভিশ্যন স্ক্ৰীণত প্ৰত্যক্ষ কৰা এইসকল প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ। কাৰণ এই প্ৰতিবাদকাৰীসকলৰ বাসগৃহসমূহত চলিছিল প্ৰশাসনৰ বুলডোজাৰ। এই দৃশ্য আকৌ বুধবাৰৰ। দিশপুৰত চলি আছে বিধানসভাৰ অধিৱেশন। তাৰ মাজতে হাতে হাতে প্লে কাৰ্ড লৈ শিলশাকুৰ উচ্ছেদিতই উত্তাল কৰিছিল দিশপুৰ। আৰু সেই প্ৰতিবাদৰ সময়তে এগৰাকী মহিলা প্ৰতিবাদকাৰীক প্ৰচণ্ড চৰ উঠাইছিল এগৰাকী মহিলা আৰক্ষীয়ে। বিধানসভা চলি থকাৰ সময়ত আমাৰ জনপ্ৰতিনিধিসকলক আমাৰ সমস্যাৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে প্লে কাৰ্ড লৈ আমাৰ মহিলাসকল গৈছিলে। তাতে নিৰস্ত প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী জঁপিয়াই পৰিলে আৰু আৰক্ষীৰ মাজত এগৰাকী মহিলা জোৱানে এইগৰাকী খিলঞ্জীয়া মুখ্যমন্ত্ৰীৰ দিনত আমাৰ ভূমিপুত্ৰ গায়ত্ৰী বৰীৰ গালত প্ৰচণ্ড চৰ মাৰিলে। আৰু তাৰ পিছত এই দৃশ্য বৃহস্পতিবাৰৰ। চৰকাৰ প্ৰশাসনৰ দমন নীতিৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ শিলশাকুৰ উচ্ছেদিত ৰাইজৰ। ক্ষতিপূৰণ নোপোৱা পৰ্যন্ত ক্ষান্ত নহ'ব তেওঁলোক। হৰপ সচলৰ উচ্ছেদিত জনতা। হিমন্ত বিশ্ব শৰ্মা জি পি সিঙে পুলিচক সেই প্ৰশিক্ষণ দিছে নেকি? আমি বুৰ্বক নহয় দেই হিমন্ত বিশ্ব শৰ্মা, আমি বুৰ্বক নহয়। আমি কৈছোঁ যে আমাৰ কেছ যদি ৰেজিষ্টাৰ নকৰে, আমি কিয় কেছ ৰেজিষ্টাৰ কৰা নাই সেই সম্পৰ্কে জানিবৰ কাৰণে দিশপুৰ যাম বুলি কৈছোঁ। য'ত আমি কেছ দিছোঁ তাত কি আমি যাব নোৱাৰিম? আমাকতো মাতিয়াই পঠিয়াইছে তালে। বুধবাৰৰ দিনটোত প্ৰতিবাদী মহিলাক আক্ৰমণৰ ঘটনাৰ পিছতেই বৃহস্পতিবাৰে সচলৰ প্ৰতিবাদস্থলীত প্ৰতিবাদকাৰীৰে মুখামুখি হোৱাৰ সময়ত প্ৰতিবাদকাৰীক আক্ৰমণ কৰিবলৈ আৰক্ষীয়ে খুলি ললে নেম প্লেট। মই যেতিয়া গৰ্ভৱতী আছিলোঁ, গৰ্ভৱতী থকাৰ সময়ত মোৰ ঘৰটো যেতিয়া উচ্ছেদ কৰিছিলে, তেতিয়া এই আৰক্ষী প্ৰশাসনে মোক এনেকুৱা টানি চুচৰি বগৰাই পেলাই লৈ গৈছিলে, মোৰ মেডিকেল ইছ্যু হৈ গৈছিলে। তেতিয়াও আনকি মই তথাপিও মোৰ নিজৰ ঘৰখনৰ কাৰণে থিয় হৈ আছিলোঁ। আজি আকৌ মই মোৰ নিজৰ কেঁচুৱা হাতত লৈ পেলাই আহিব লগা হৈছে। বিগত তিনি বছৰে আন্দোলনৰত শিলশাকুৰ উচ্ছেদিতৰ প্ৰতিবাদকাৰীৰ দাবী মানি নল'লে আন্দোলন অধিক তীব্ৰতৰ কৰাৰ হুংকাৰ উচ্ছেদিত আন্দোলনকাৰীসকলৰ। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশৰ সৈতে কল্পজিৎ শইকীয়াৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।